হেল্ল' বন্ধুসকল, মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। প্ৰথমতে মানে মই নীটৰ কাউন্সিলিঙৰ বিষয়ে মানে কিছুমান কথা ক'বলৈ ওলাইছোঁ। মানে এইবাৰতো আপোনালোকে গমেই পাইছে যে 15% মানে যিকেইটা ছিট আছিল, মানে আগতে কি হৈছিল যে ছিট কিছুমান ৰিভাৰ্ট হৈছিল, কিন্তু এইবাৰতো ছিট মানে ৰিভাৰ্ট নহয়। গতিকে মানে কিছুমান মানে মেক্সিমাম ল'ৰা ছোৱালীসকলক এইটো মানে অনুৰোধ জনোৱা হৈছে, যিসকলে 610 বা 600+ তেনেকুৱা মাৰ্ক পাইছে, তেওঁলোকক অনুৰোধ জনোৱা হৈছে যাতে তেওঁলোকে মানে অল ইণ্ডিয়াৰ থ্ৰু দি মানে ছিটটো লয়। তেনেহ'লে মানে ষ্টেটৰ মেক্সিমাম ল'ৰা ছোৱালীৰ মানে বেনিফিট হ'ব। আৰু তাৰ কাৰণে মানে মই আসামৰ মানে যিকেইটা টপাৰ আছে, টপাৰ কেইজনক মানে মই অনুৰোধ জনাইছোঁ। আৰু এইবাৰ মানে যি এক মানে কাউন্সিলিং প্ৰচেছটো এইবাৰতো ডিলে হৈছেই, গতিকে কেনেকুৱা ধৰণে আপোনালোকে চইচ ফিলিং কৰিব এইটো আপোনালোকে ভালদৰে কৰিব। কাৰণ চইচ ফিলিঙৰ ওপৰত মানে কিছুমান ভুল হ'লেও মানে যি এজন ষ্টুডেণ্টে টপ কলেজ পায়ো মানে তাৰ পৰা বঞ্চিত হৈ যায়। মানে সেইকাৰণে মই মানে আপোনালোকক ক'বলৈ ওলাইছোঁ যে আপোনালোকে এই কাউন্সিলিং প্ৰচেছটো ভালদৰে কৰিব। ষ্টেটতো মানে এতিয়া ইমিডিয়েটলি ষ্টাৰ্ট হ'ব বুলি MCCA এটা ন'টিছ দিছে, মানে অল ইণ্ডিয়াৰ মানে পেৰেলেলি যাব, মানে ষ্টেট কাউন্সিলিং যিটো হ'ব মানে অল ইণ্ডিয়াৰ পেৰেলেলি যাব। গতিকে আসামৰ ষ্টুডেণ্টকেইজনক মই অনুৰোধ জনাইছোঁ যে এই মানে অল ইণ্ডিয়াৰ যিকেইটা মানে ছিট ৰিভাৰ্ট হৈ গৈছিল সেইকেইটা ছিটৰ কাৰণে তেওঁলোকে এপ্লাই কৰিব পাৰে, আৰু পাই মানে তেওঁলোকে মানে নিজৰ পচন্দৰ কলেজ এখন ল'ব পাৰে। কিন্তু অল ইণ্ডিয়াত ধৰক লাষ্ট ইয়াৰ 39টা ছিট মানে ৰিভাৰ্ট হৈছিল, কিন্তু 39 ছিটটো এইবাৰো মানে হোৱাৰ চান্স আছে। কিন্তু মানে সেইকাৰণে মানে ষ্টুডেণ্টবোৰে মানে আগতে মানে এপ্লাই কৰিব লাগিব সেই ছিটকেইটাৰ কাৰণে। অল ইণ্ডিয়াৰ পৰা মানে যিকেইটা ছিট মানে আগতে ৰিভাৰ্ট হৈ আছিল, মানে সেইকেইটাত মানে ছিট পোৱাৰ কাৰণে তেওঁলোকে আকৌ এবাৰ ট্ৰাই কৰিব পাৰে। আৰু মানে ৰিফাণ্ডটো SC-ৰ কাৰণে আছিল, আপোনালোকৰ SC-ৰ কাৰণে আছিল, মানে 500 দিব লাগে ৰেজিষ্ট্ৰেশ্যন ফিজটো, আৰু 5000 হৈছে মানে এইটো ৰিফাণ্ডেবল ফিজটো হৈছে 5000, আৰু মানে যিটো মানে ৰিফাণ্ড নহয় সেইটো হৈছে 500, আৰু জেনেৰেলৰ কাৰণে হৈছে আপোনাৰ 10000, আৰু 10000 যিটো মানে এমাউণ্ট সেইটো ৰিফাণ্ড হৈ যাব যদি ছিট নাপায়। কিন্তু 500টো মানে এই কিবা নহয় মানে ৰিফাণ্ড নহয়, 500টো মানে তেওঁলোকে কাউন্সিলিং যিটো কৰিছে তাৰ বাবদত মানে সেইটো তেওঁলোকে ইনভেষ্ট কৰিব। গতিকে আৰু কাউন্সিলিং ৰিলেটেড মই আপোনালোকক আৰু আপডেট দি থাকিম কি হয় কি নহয়, আৰু সেইকাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু এই মানে নীটৰ কেনেকুৱা ধৰণৰ আপডেট আহি থাকে তাৰ বিষয়ে মই আপোনালোকক মানে আপডেট দি থাকিম। থেংক ইউ, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব।